2024 বৰ্ষৰ বৰ্তমানলৈকে মুক্তি পোৱা বিহু গীতসমূহৰ ইউটিউবৰ বৰ্তমানলৈকে সৰ্বাধিক ভিউজ হোৱা পাঁচটা গীতৰ কথা জানোৱা হওক। এই তালিকাত পাঁচ নম্বৰ স্থানত আছে বিপিন চাওডাঙৰ চন্দ্ৰযান। এই গীতটো বৰ্তমানলৈকে 330,000 ভিউজ পাবলৈ সক্ষম হৈছে। চাৰি নম্বৰ স্থানত আছে আচুৰ্য বৰপাতৰ বহাগ আহিল। এই গীতটো বৰ্তমানলৈকে 7,00,000 ভিউজ পাবলৈ সক্ষম হৈছে। তিনি নম্বৰ স্থানত আছে মাধৱ ৰঞ্জনৰ মইনা। এই গীতটো বৰ্তমানলৈকে 8,30,000 ভিউজ পাবলৈ সক্ষম হৈছে। দুই নম্বৰ স্থানত আছে দুটাকৈ গীত, কুসুম কৈলাশৰ বসন্ত উতলা বা আৰু নীল আকাশৰ মন হীৰা দুই। এই দুইটা গীতে বৰ্তমানলৈকে 15,00,000 ভিউজ পাবলৈ সক্ষম হৈছে। এই তালিকাত প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হোৱা গীতটো হৈছে প্ৰাণদীপৰ যুদ্ধ মৰমৰ। এই গীতটোৱে বৰ্তমানলৈকে 32,00,000 ভিউজ পাবলৈ সক্ষম হৈছে। বন্ধুসকল, ভিডিঅ' চাই কেনে পালে? যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব। আহিবলগীয়া দিনসমূহত এনেধৰণৰ ভিডিঅ' মই পুনৰ লৈ আহিবলৈ চেষ্টা কৰিম। তেন্তে আজিলৈ আহোঁ, ধন্যবাদ, জয় আই অসম।